নমস্কাৰ, ৱেলকাম বেক টু আনাডাৰ ব্লগ আৰু ডেইলী ব্লগ। বহুত দিনৰ মূৰত মানে বনাইছোঁ, এতিয়া 6:30 হৈছে, দেৰিকৈ বনাইছোঁ। নিভি নাই, চুমু নাই, ইতিমধ্যে মই থৈ আহিছোঁ, যিসকলে চালে গম পালে। আৰু এতিয়া মই গা ধুই ফ্ৰেছ হৈ আহি মানে ৰাতিপুৱা চাইছোঁ নহয় দেই সন্ধিয়া, এই ধুতি আৰু এই গামোচা এৰি গৈছোঁ নামঘৰত যাওঁ চাকি। আৰু আজি যিটো কাৰণত চাকি দিওঁগৈ, আজিলৈকে তেনেকুৱা কাৰণত চাকি দিয়ে পোৱা নাই, তথাপিতো ভালো লাগিছে বেয়াও লাগিছে, কিন্তু দিম। আৰু কথাটো হ'ল যে নামঘৰ যাওঁ, নামঘৰৰ পাছত হেৰিলৈ যাম, এইটো কি বুলি কয়, এটা নতুন চেনেল 1,00,000 ছাবস্ক্ৰাইবাৰ অতিক্ৰম কৰিলে, নতুন নহয় মানে দিন হ'ল এবছৰ, নতুনকৈ 1,00,000 ছাবস্ক্ৰাইবাৰ অতিক্ৰম কৰিলে তেখেতক শুভেচ্ছা দিওঁগৈ আৰু তেখেতৰ চেনেলত লাইভ আহোঁগৈ। বিৰাট এটা গাম্ভীৰ্য থকা ফ্ৰুটফুল, যাৰ পৰা আমি বহুত ভাল ভাল কথা জানিব পাৰোঁ ঘৰৰ সুখ শান্তি আৰু মানুহৰ সুখ শান্তি সমৃদ্ধিৰ বাবে সেই চেনেলটো চোৱাটো যোগ্য মানে দৰকাৰী। গতিকে মই এতিয়া তালৈও যাম। নামটো হ'ল বাস্তু আসাম, বাস্তুশাস্ত্ৰৰ বিষয়ে কৈ আছোঁ, দাদা সম্বন্ধীয় শিৱসাগৰৰে গৈ আছোঁ, তেখেতৰ হেৰি কৰিম আৰু। এতিয়া যাওঁ, ধুতিখন ইয়াত নিপিন্ধো, ধুতিখন বেগত ল'ম, কাৰণ ৰাস্তাত বোকা আছে, খোজকাঢ়ি যাম। সেয়া চুমু তুমু নাথাকিলে, ৰুম চুমু এনেকৈ থাকে যে এনেকৈ একদম জবৰজং, তেতিয়াহে ভাল লাগে, ল'ৰা ল'ৰা ৰুমতে লাগে, নহ'লে বৰ দিগদাৰ হৈ যায়। এইটো মই বেগত পাই লওঁ, এইটোৱে এতিয়া যাওঁ, বেগত লৈ লৈছোঁ, ধুতি নাই পিন্ধা নাই, হাফ পেণ্ট পিন্ধি লৈছোঁ। টাটা মাম, টাটা বাবাই, নামঘৰত বহিবলৈ গৈছে অকণমান সময়, তেতিয়া হেনো মনটো ভাল লাগে, এইটো ৰাইট ইনেও বহি। আৰু এটা কথা, নিভিক বম মিছ কৰিছোঁ কিন্তু দেই, বৰ সুন্দৰ টাইমত পালোহি দেই, সুন্দৰ টাইমত পালোহি, চাওঁ কৃষ্ণ কৃষ্ণ সুন্দৰ টাইমত পালোহি, ধুতিখন কিনি লওঁ, অইন নম্বৰতে কথা পাতিছিলোঁ, ফোনটো কাটি দিলোঁ, বুঝলা। কেতিয়াবা নামঘৰত দিব লাগে, তেতিয়া নিজৰো ভাল। সঁচাকৈ ভাল লাগিলে, যেতিয়া সোমাইছিলোঁ তেতিয়া ডবা শংখ বাজিলে, আৰু যেতিয়া চাকিটো দিলোঁ, ধূপটো লগালোঁ, আৰু যেতিয়া সেৱা কৰি পেলাই মূৰটো দি বহি দিছোঁ, আকস্মিকভাৱে তেখেতে তাল বৰতাল বজাই দিছে পুৰা নামত, মানে ইমান ধুনীয়া কো ইঞ্চিডেঞ্চ মিলি গ'ল, মনটো পবিত্ৰ লাগি গ'ল। আৰু যি উদ্দেশ্যৰে দিছিলোঁ, হেঁপাহেৰে দিছিলোঁ, সেইটো যাতে সাৰ্থক হওক। এতিয়া আকৌ জিন্স পিন্ধি জোতা পিন্ধি, সময় হ'ল 7:10, এতিয়া ঘৰৰ ওচৰে ধ্ৰুজ্যোতি দা লাষ্ট আছাম, তেখেতৰ ওচৰলৈ যাম। আহি পালোঁ ডাইৰেক্ট ধ্ৰুজ্যোতি দাৰ ঘৰত, এয়া বহুতে চিনি পায় ধ্ৰুজ্যোতি দা আৰু বাস্তু আসাম চেনেলৰ, আৰু তেখেতৰ 1,00,000 ছাবস্ক্রাইব অতিক্ৰম হোৱাৰ বাবে আমাৰ পৰিয়ালৰ ফালৰ পৰা আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছে। আৰু তেখেতে বৰ ধুনীয়া কণ্টেণ্ট দিয়ে, একদম মানে চাব বাস্তু আসাম, যিসকলে নাই চোৱা ডেছক্ৰিপশ্যনত লিংকটো দি দিম, চাওক আৰু বহুত লাভ হ'ব আপোনালোকৰ, ছিৰিয়াছলি কৈছোঁ। আৰু ধ্ৰুজ্যোতি দাৰ বিষয়ে ঢেৰ কথা আছে, ভিডিঅ'টো চাই থাকোঁ, মই কৈ যাম, মানে সময়ৰ যে সৎ ব্যৱহাৰ এওঁৰ পৰা শিকিব লাগে। বহুতে নাজানে যে ধ্ৰুজ্যোতিদা শিৱসাগৰ, বিশেষকৈ আমাৰ ঘৰ একেবাৰে কাষত, আৰু তেখেত এখন মহাবিদ্যালয়ৰ প্ৰাইভেট নহয় এছিষ্টেণ্ট প্ৰফেচৰ, আৰু তেওঁ সেৱাৰ পাঠ্যপুথিও লিখিছে আৰু বিভিন্ন ভাল ভাল কাম কৰিছে, তেওঁ বিভিন্ন ধৰণৰ কিতাপ লিখি উলিয়াইছে ইতিমধ্যে, বাস্তুশাস্ত্ৰৰ ওপৰতো লিখিছে, আৰু তেওঁ য'ৰ পৰা তেওঁ চাৰ্টিফাইড যিহেতু বাস্তু স্পেচিয়েলিষ্ট, তেওঁ বিভিন্ন কথা মোকো অৱগত কৰাইছিলে বা ৰাইজকো অৱগত কৰাইছে, আৰু তাৰ আঁৰত আছে এজন বিশেষ গুৰু, তেওঁ সেই গুৰুজনো মানে ভাৰতৰ এজন
মানে নাম্বাৰ ওৱান বুলি ক'লেও মই হয়তো ভুল নহ'ব। আৰু কিতাপ কিছুমান পঢ়ে, ডেৰ লাখ টকা মানৰ কিতাপ পঢ়ে, ইমান দি মাত্ৰ মানে চাওক কিমান ভেলুৱেবল মানে বুকছ তেওঁ নিজে পাঠ্যপুথি অধ্যয়ন কৰিও তেওঁ নিজে জ্ঞান আহৰণ কৰিছে। আৰু তেখেতে এইমাত্ৰ এটা বস্তু দেখুৱালে, এইটো হ'ল ক্ৰিষ্টেল। কিছুমান বস্তু বহুত মানে মই আগতে নেদেখা কথা কিছুমান মই এওঁৰ পৰা গম পাইছোঁ, এতিয়া এইটোৰ বিষয়ে মই গম পামহে কেমেৰাৰ আগত তেখেতে আমাক ক'ব কি হয় এইটো। একচুৱেলি এইটো প্ৰকৃততে হয় ক্ৰিষ্টেল। আমি বাস্তুত বহুত কিছুমান আমাৰ যেতিয়া ঘৰ এখন চাওঁ তেতিয়া ৰিমিডি হিচাপে আমি ক্ৰিষ্টেলৰ ট্ৰিটমেণ্ট কৰোঁ। আৰু ক্ৰিষ্টেলটো প্ৰকৃততে পাথৰ নহয়, কাৰণ আমি জ্যোতিষীও নহয় বা পাথৰ জাতীয় কোনো পাথৰ আমি কেতিয়াও প্ৰিফাৰ নকৰোঁ। এইটো দেখাত এইটো একদম ৰ মেটেৰিয়েল, এইটো ইণ্ডোনেছিয়াৰ পৰা অনা, এইটো খনিৰ পৰা অনা, দেখিলে হয়তো এটা আপোনাৰ এঙাৰ কাঠৰ নিচিনা লাগিব। ইয়াত মানে এইটো বহুত বেলেগ বেলেগ কামত ব্যৱহাৰ কৰা হয় এই বস্তুখিনি, কিন্তু ইটছ ইয়াত খুব ভাল ফলাফল আছে। যোনে বিশ্বাসী বা যোনে এইখিনি ফ'ল' কৰে ক্ৰিষ্টেলৰ বিষয়ে হয়তো জানে, আৰু এইটো বস্তু গোটেই ৱৰ্ল্ড ৱাইড ইউজ হয়। আমি যদি পাথৰটো চাওঁ, পাথৰটো অকল ইণ্ডিয়াত ইউজ হয়, বাট ক্ৰিষ্টেলটো গোটেই অল অভাৰ ৱৰ্ল্ড ইউজ হয় বিভিন্ন প্ৰকাৰে। আচ্ছা, মানে আমি এইটো যিটো পাথৰ পিন্ধিছোঁ এইটো আমাৰ ইণ্ডিয়াত যেনেকৈ ব্যৱহাৰ হয়, ক্ৰিষ্টেলটো একচুৱেলি ৱৰ্ল্ড ৱাইড পপুলাৰ। এইটো কিহৰ কাৰণে ব্যৱহাৰ হয় এইটো ক্ৰিষ্টেল? এইটো একচুৱেলি মই এজন ক্লায়েণ্টৰ কাৰণে আনিছিলোঁ, তেওঁ এটা বিজনেছৰ কাৰণে, তেওঁৰ বিজনেছটো ভাল চলিবৰ কাৰণে, ষ্টেবিলিটিৰ কাৰণে এই বস্তুটো অনা হৈছে, এইটো অৰ্ডাৰ দি অনা হৈছে। তেওঁ নিবলৈ বাকী আছে, সেইকাৰণে ইয়াতে ৰাখি থোৱা হৈছে। বঢ়িয়া, গতিকে ময়ো এইটো বস্তুৰ প্ৰতি খুব মানে এটা ইণ্টাৰেষ্টেড হৈ গৈছোঁ। আৰু তেখেতে মোক সেইটো কাৰণে এটা কোৰ্ছ পঢ়িবলৈ কৈছে, বাস্তু নহয়, সেইটো মই আপোনালোকক পিছত অৱগত কৰাম। তাৰ বাবেও তেখেতক ধন্যবাদ দি এনেকৈ কৈছোঁ। থেংক ইউ। সেয়াই গম পালে নালেণ্টেড মানুহ, আণ্ডা আণ্ডা আৰু মেগী মই আহি পাইছোঁহে, লগালগ আহি গ'ল। বোলো ইমান সোনকালে টাইমটো সুধিছিলে যে তেখেতে লগালগকৈ আহি দি দিছে। তেওঁ ইয়াত টিউশ্যন লয়, শিক্ষাদান কৰে, সেইবিলাক সময়ে নাথাকে। আপোনাক এটা মই কথা সুধিম, এনেকৈ খাই থাকোঁতে টাইম মেনেজমেণ্ট কেনেকৈ কৰে তেখেতে? ৰাত আমি এতিয়া ভিডিঅ' মই এতিয়া কি ভিডিঅ' ৰেকৰ্ড কৰিম, ৰেকৰ্ড কৰি অহা দিনাখন দুদিনৰ পিছত বা এসপ্তাহ পিছত এডিট কৰি ভিডিঅ'টো দিওঁ। এখেতে ভিডিঅ'টো আজি জুলাই মাহত যি ভিডিঅ' যাব সপ্তাহটোৰ এটা বা দুটা অলৰেডি আপলোড কৰি মানে শ্বিডিউল কৰি থৈ দিছে, আটাইকেইটা আপলোড হৈ গ'ল। তো জুলাই আগষ্টলৈ নাই হোৱা, তো মানে কাইলৈ আগষ্টৰ কাৰণে কাইলৈ ৰাতিপুৱা দুটা ভিডিঅ' শ্বুট কৰিব। ৰাতিপুৱা কেইটা বজাত উঠিব? চাৰিটাত উঠি আৰু ৰাতি শুৱে কেইটা বজাত? এটা কেইঘণ্টা হয় আপুনি? চাৰি ঘণ্টা বা তিনি ঘণ্টা? এনেই নৰ্মেলি এভাৰেজ বুলি ক'লে মই চাৰি ঘণ্টা চাৰে চাৰি ঘণ্টা চাৰি ঘণ্টা পাঁচ ঘণ্টা পাঁচ ঘণ্টাৰ ভিতৰত খুব কম সময় হয়। মই সাত আঠ ঘণ্টা মই সাত ঘণ্টাটো শুবই লাগিব, মোৰ তেতিয়াহে মোৰ শান্তি লাগে। তেখেতে কেনেকৈ মানে মেনেজ কৰে, আপুনি কি কি বুলি ক'ব, কেনেকৈ টাইম মেনেজ কৰিব পাৰি মানে? এই নাই তেনেকুৱা কোনো কথা নহয়, তাৰমানে কি হয় টাইমটো এতিয়া আমিও হয়তো মানে আমাৰ চাৰিওফালে এনেকুৱা বহুত মানুহ আছে যি মানুহ হয়তো বিখ্যাত নহয় কিন্তু বহুত ভাল ভাল কাম কৰি আছে। কাৰণ কেলে মানুহ এজন এটা আদৰ্শ ফ'ল' কৰিবলৈ হ'লে যে মানুহজন খুব বিখ্যাত হ'ব লাগিব তেনেকুৱা কোনো কথা নাই। এনেকুৱা মই গাঁৱৰ মানুহো দেখিছোঁ, মানে ৰাতিপুৱা খেতিৰ দিনত, এতিয়া বৰ্তমান খেতিৰ দিনত, যেনেকৈ মোৰ খেতিলৈ যাব লগা হৈছে ৰাতিপুৱা তিনি চাৰিটাতে যায়, সাংঘাতিক বিজি থাকে। কিন্তু সেই মানুহখিনি যিহেতু বিখ্যাত নহয় কাৰণে আমাৰ ফকাছত নাহে। আৰু মই বিশেষকৈ এজন শিক্ষক হয়, মই এটা কথাই চেষ্টা কৰোঁ যে মই ল'ৰা ছোৱালীক সদায় কওঁ, মই যিখিনি কলেজৰ ল'ৰা ছোৱালীৰ লগতে মই জড়িত হৈ থাকোঁ, সিহঁতক এটা কথা কওঁ যে সময় সলনি কৰিব লাগে। এনে প্ৰথম আদৰ্শটো মই নিজে হ'ব লাগিব, উপদেশত কাহ আহি পালে মানে প্ৰথমে সদায় চাওঁ যাতে দিনটো মানে যিমান হয় সদ ব্যৱহাৰ কৰিব পাৰি। আৰু প্ৰত্যেকটো কামৰ কাৰণে এটা আছুতীয়া সময় নিৰ্ধাৰণ কৰিলোঁ, যে মোৰ ৰাতি হ'লে পি এইচ ডিৰ কাম থাকে, মোৰ কিতাপৰ কাম থাকে, আৰু মোৰ ইউটিউবৰ ভিডিঅ' বনাবলৈ সময় খুব মই কম হওঁ, সেইকাৰণে মই ৰাতিপুৱা চাৰিটা বজাত উঠি গোটেইখিনি মই অকলেই কৰোঁ। আৰু পাছত এডিটিং চেডিটিং কৰা হয় আৰু মোৰ চব ওৱান শ্বট ৰেকৰ্ডিং হয়। মোৰ নৰ্মেলি তাত এনিমেশ্যনৰ পাৰ্টটোহে থাকে, বাকী মই কোনো এডিট কৰা নহয়, মানে দুই তিনিবাৰ শ্বুট কৰা নহয় এটা ভিডিঅ'। মই যিমানখিনি কাম কৰা হয় সেই হিচাপে কাম কৰা হয়। এতিয়া বাস্তুৰ এখন কিতাপৰ কাম চলি আছে, আজি গোটেই কিতাপৰ ফৰ্মেটটো ৰেডি হৈছেগৈ আৰু, অলপ এডিটিঙৰ কাম বাকী আছে, এমাহ দুমাহ লাগিব। আশা কৰোঁ যেতিয়া নিয়ৰ নামিব শৰতৰ ছিজনত, বুক ফেয়াৰ ছিজনত নতুন কিতাপখন মাৰ্কেটত ওলাই যাব। বহুত ভাল ভাল কিতাপো তেখেতৰ মাতৃও এৱাৰ্ডি হয়, ভাল কিতাপ লিখিছিল। তেখেতৰ দেউতাকো এজন বিশিষ্ট সাংবাদিক লেখক আছিল, হয়নে? তো মানে আল্টিমেট। আৰু তেখেতে সেই জুলাইলৈকে ভিডিঅ'বোৰ বনালে নহয় বা আগষ্টলৈকে ৰেডি নহয়, তাত জুলাই মাহত ভিডিঅ' কথা নাভাবেই, তাত আগষ্টত সেই ছেপ্টেম্বৰ অক্টোবৰ কাৰণে ভাবিব। তেনেকুৱা সেই সময়টোত বেলেগত সময় দিব। এতিয়া ৰাতি পি এইচ ডি কাম কৰে, নিজেও কিতাপ লিখে,
ৰাতিপুৱা পঢ়াই ল'ৰা ছোৱালীসকলক আকৌ দিম মানে কি ভয়ংকৰ খাই লওঁ দিয়া আমি লাইভ আহিলোঁ দেই বাছটো আছাম একদম পূৰা চেটিং বৰ মজা লাগিলে নে বহুত ছশজন মানুহ লাইভ আমাৰ চেনেলত আহিব লাগে এতিয়া যাওঁ ধন্যবাদ থাকিল ধুজ্যোতি দালৈ আৰু আকৌ অভিনন্দন আৰু অল দি বেষ্ট ফৰ 1 মিলিয়ন ছাবস্ক্ৰাইবাৰ আকৌ আহি সোনকালে যাওঁ পালোহি বহুত কথা সুধিম বুলি ভাবিছিলোঁ গতিকে মই ক'ম যে আপোনালোকে এই চেনেলটোকে চাব বাস্কৰচন তেতিয়া বেছি কথা গম পাব আজি লাইভ ভিডিঅ'টো আৰু বহুত কথা কিছুমান আছে বিশেষকৈ ঘৰৰ দৰ্জা কোন দিশত হ'ব লাগে বা কোন আপোনাৰ পুখুৰী কোন দিশত হ'ব লাগে দক্ষিণ দিশত পুখুৰী হ'লে বেয়া তো এইবিলাক আৰু বাস্তুশাস্ত্ৰ এনেকুৱা এটা বস্তু আগৰ জ্যোতিষশাস্ত্ৰই গোটেই চৰি যিটো বাস্তুমতে আগৰ সমাজ হয় যিবোৰ ৰাজপ্ৰসাদ পেলেচ সেইবিলাক বনাইছিল আৰু এতিয়া ৰাম মন্দিৰো বাস্তু হৈছে বুৰ্জ খালিফা আটাইতকৈ ওখ টাৱাৰ ডুবাই তাৰো বাস্তু হৈছে আৰু হোৱাইট হাউচ আমাৰ আমেৰিকা হোৱাইট হাউচো বাস্তু হাস্তু মতেই বনাইছে আৰু টেক কেয়াৰ হ'ব আজি দিনটো তেনেকৈয়ে গ'লো ৰাতিপুৱা অফিচলৈ গ'লো অফিচৰ পৰা আহি সেয়া এইটো গেমিং ছেটআপ কৰোঁগৈ গেমিং ছেটআপ